কবিতাৰ শিৰোনাম ছাতি। কবি হৰে কৃষ্ণ ডেকা। পাঠ নীলু কবিতা। ছাতি। আপোনাৰ ছাতিটো নতুন। মানুহজনে চুব খুজিছিল। মই আঁতৰি আহিলোঁ। যোৱা বছৰেই কিনিছিলোঁ। বৰষুণে যোৱাবাৰ বাট পাহৰিলে। নতুন ছাতিটো দুৱাৰ চুকতেই পৰি ৰ'ল। আজি ছাতিটো হাতত লৈ ওলাই আহিছোঁ। আকাশত চপৰা চপৰ ডাৱৰৰ অহা যোৱা। বছৰৰ প্ৰথম বৰষুণজাক আহিবৰ গুণাগথা। বাটৰ কাষতে ৰৈ আছোঁ বাছৰ কাৰণে। মানুহজনো। মোৰ জোতাৰ তলত তাপে দহা মাটি। তললৈ চালোঁ। ঘাঁহবোৰ হালধীয়া হৈ মৰিব ধৰিছে। বৰষুণ দিলে জীপ পাই যাব। মৰা ঘাঁহনিৰ ফালে চাই মানুহজনে ক'লে। মই আৰু অকণমান আঁতৰি আহিলোঁ। মোৰ হ'লে ছাতি তাতি নাই। কিনো হ'ব, মূৰটোহে বচাব পাৰিব। ভৰি দুটা পানীয়েই খাব। তাৰ ভৰিলৈ চালোঁ। ফটা চিটা ভৰিৰ তলুৱা। যেন খৰাঙৰ ফাট মেলা মাটি। আঁঠুলৈকে ধূলি। ধুবলৈও পানী নাই নেকি? এটা দুটা টোপালত সচকিত হ'লোঁ। মূৰ ঢাকিবলৈ ছাতিটো মেলিলোঁ। সি নিৰ্বিকাৰ মূৰ দাঙি আকাশলৈ চালে। যেন তেতিয়াই হুৰমুৰ কৰি আকাশখন ভাগি পৰিলেহি। উত্তাৱল হৈ বতাহেও বৰষুণক কোবাব ধৰিলে। মানুহজনে আঁঠু দুটা ভাঙি মাটিতেই বহি দিলে। আঁঠুৰ ভাঁজত থুতৈটো থৈ তিতিব ধৰিলে। বান্দৰৰ দৰে। ভাবিছোঁহে। দেখিলোঁ ছাতিটোৰ ভিতৰত ময়ো তিতি আছোঁ। মূৰ তুলি দেখা পালোঁ ছাতিটোৰ ছালখন ফুটা। এন্দুৰে কেতিয়াবা এটুকুৰা কুটি থৈ দিছে। আমি দুয়ো তিতি আছোঁ। মই ছাতিৰ তলত, সি বাহিৰত। মই ছাতিৰ ফুটাৰে আকাশৰ এচমকা দেখি আছোঁ, সি গোটেই আকাশখন। হঠাতে এজাক বতাহে ছাতিটো উৰুৱাই নিলে। মই অসহায় হৈ চাই ৰ'লোঁ। সি দৌৰি গৈ ছাতিটো ধৰিলে। বতাহৰ হেঁচা খাই ছাতিটো মাটিতেই ওলোটা হৈ গ'ল। কেতিয়াবা এনেকুৱা হয়, পোনাই দিওঁনে বাৰু? সি ক'লে। মই একো নমতাকৈ আৰু অকণমান আঁতৰি আহিলোঁ। আমি দুয়ো তিতি বুৰি ৰ'লোঁ। ঘাঁহনিৰ ওপৰেৰে পানীবোৰ বাগৰি আহিল। মোৰ জোতা তিতি আছে। সি চপ চপ শব্দ কৰি ঘাঁহনিত খোজ কাঢ়ি আছে আৰামেৰে। আমি দুয়ো বাহনৰ অপেক্ষাত। বৰষুণ এৰোঁতে দেখিলোঁ মিয়মান হালধীয়া ঘাঁহ। ঠনধৰি উঠিব খুজিছে। মোৰ জোতাৰ তলেৰে আৰু তাৰ ভৰিৰ তলেৰে। বাধাহীনভাৱে একেখিনি ঘাঁহ। যেন বৰণ সলাই সেউজীয়া। বাছ এখন সন্মুখত ৰ'ল। আমি দুয়ো বাছত উঠিলোঁ। মই সন্মুখৰ দুৱাৰেৰে, সি পিছফালে। বাছৰ আইনালৈ চকু গ'ল। দুয়োখন তিতা মুখ দেখা পালোঁ। কিন্তু আইনাৰ ঠিক সোঁমাজতে এটা দীঘলীয়া ফাট। ফাটৰ এফালে মই আছোঁ, তাৰ মুখ আনটো ভাগত। বাছখন চলি আছে। তোমালোকৰ ভৰিৰ তলেৰে ঠনধৰি ঘাঁহবোৰ গৈ আছে বাছৰ ভিতৰেৰে ফাট মেলা আইনাৰ তলিয়েদি। একাধাৰে অবিৰাম। কোনে ক'লে? বতাহৰ আচাৰত উৰি অহা শব্দবোৰে ক'লে। ধন্যবাদ। কবিতাৰ শিৰোনাম ছাতি। কবি হৰে কৃষ্ণ ডেকা। পাঠ নীলু কবিতা।